নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল চাকৰি খবৰলৈ। আজি আমি কথা পাতিম অসম চৰকাৰ ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ অসমৰ দ্বাৰা পৰিচালিত হোৱা ষ্টাফ নাৰ্ছৰ পদৰ কাৰণে যিসকল প্ৰাৰ্থীয়ে অনলাইন জৰিয়তে আবেদন কৰি লিখিত পৰীক্ষাত অৱতীৰ্ণ হৈছিল তেওঁলোকৰ ৰিজাল্ট ঘোষণা কৰিছে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ অসমে। আহক আমি ৰিজাল্টটো কেনেকৈ চাব পাৰি পোনে পোনে জানি লওঁ। প্ৰথমে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰত গৈ টাইপ কৰিব www.dhs.assam.gov.in। এই ৱেবছাইটটো লগইন কৰাৰ পাছত আপোনালোকৰ অফিচিয়েল ৱেবছাইট ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ অসমৰ এইটো ৱেবছাইট খোল খাব। তাৰপাছত আপোনালোকে এনেকৈ তললৈ আহিব। এনেকৈ অহাৰ পাছত আপোনালোকে ইয়াত দেখিব ৰিজাল্ট অফ ষ্টাফ নাৰ্ছ, ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত আপোনালোকৰ অন্য এখন পেজ খোল খাব। ইয়াত দেখিব ৰিজাল্ট অফ ষ্টাফ নাৰ্ছ, ইয়াত আপোনালোকে ক্লিক কৰি ডাউনলোড কৰি ল'ব। মোৰ অলৰেডি ডাউনলোড কৰা আছে, মই আপোনালোকক দেখুৱাই দিছোঁ। এইখন নোটিছ 28/5/2018 তাৰিখে জাৰি কৰিছিলে গভৰ্ণমেণ্ট অফ আছাম অফিচ অফ দ্য ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ আছাম হেঙৰাবাৰী গুৱাহাটী। এইখন নটিছখন আপোনালোকে ভালকৈ চাই ল'ব। নটিছত দিয়া অনুসৰি আপোনালোকৰ স্কিল টেষ্ট আৰু ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব অহা 7 জুন 2018 তাৰিখ 7 জুন 2018 তাৰিখৰ পৰা আপোনালোকৰ 7 তাৰিখে আছে, 8 তাৰিখে আছে, তাৰপাছত 9 তাৰিখে আছে, 11 তাৰিখে আছে, 12 তাৰিখে আছে, 13 তাৰিখে আছে। আপোনালোকৰ 13 তাৰিখলৈকে টেষ্ট হ'ব। আপোনালোকে নিজৰ নিজৰ ৰোল নাম্বাৰখিনি কাৰ কোনটো তাৰিখত পৰিছে আপোনালোকে নিজে চেক কৰি ল'ব। আৰু এটা কথা মনত ৰাখিব, কি কি ডকুমেণ্টছ অৰিজিনেল লৈ যাব লাগিব। আৰু এখন নটিছ জাৰি কৰিছে, সেইখন আপোনালোকক মই দেখুৱাই দিছোঁ। এটা কথা জানি লওক, আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন আৰু স্কিল টেষ্ট হ'ব ANM ট্ৰেইনিং চেণ্টাৰ GMCH বঙাগড় গুৱাহাটী নিয়েৰ ৰিজনেল ডেণ্টেল কলেজ, ইয়াত হ'ব। আপোনালোকৰ অন্য এখন নটিছ মই দেখুৱাই দিছোঁ। এইখন চাই ল'ব, লিষ্ট অফ ডবি প্ৰডিউচ ইন অৰিজিনেল। অৰিজিনেল ডকুমেণ্টছ আপোনালোকে লগত লৈ যাব লাগিব, এডমিট কাৰ্ড, একাডেমিক কোৱালিফিকেশ্যন, এজ প্ৰুফ চাৰ্টিফিকেট, এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, কাষ্ট চাৰ্টিফিকেট, ডমিচাইল চাৰ্টিফিকেট, আছাম নাৰ্ছিং কাউঞ্চিল ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট এণ্ড আদাৰ ৰিলিভেণ্ট ডকুমেণ্টছ এক্সেট্ৰা। আপোনালোকে এইখিনি অৰিজিনেল ডকুমেণ্টছ লৈ যাব লাগিব। আপোনাৰ আগতে জনাইছোঁ ANM ট্ৰেইনিং চেণ্টাৰ GMCH বঙাগড় তাত হ'ব। আপোনালোকৰ কাৰণে এইখিনি মই তথ্য দাঙি ধৰিছোঁ। আপোনালোকে ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।